Hello everyone, welcome to Assamese Kitchen and Recipes. Aji moi ahomiyar ekebare tholua recipe ta loilu. Recipe na hoy actually moi keneke arrange korisu bostu kini hetuke dekhabo korisu. Hetu ki jane ne apnalke bhal paine na pai moi na jano. Hetu hoise poitavat recipe. Poitavat ami challenge koru baki baki bi koru kintu poitavat tu nu keneke ready kora jay. কিন্তু সাধাৰণতে কোৱা যোৱা নাযায় নহয়নে সেইকাৰণে ভাবিলোঁ পইতাভাতটো কেনেকৈ ৰেডি কৰিব পাৰি কাৰণ বহুত কিছুমান এনেকুৱা কিছুমান মানুহ আছে এনেকুৱা কিছুমান ঠাইত আছে অকলে যিসকলৰ হয়তো পইতাভাত খাই ভাল লাগে কিন্তু কেনেকৈ পইতাভাতটো কৰে সেইটো নাজানে বহুত ডিফিকাল্ট নহয়েই কিন্তু হ'লেও মই ভাবিছোঁ আজি এবাৰ দেখাই দিওঁ কাৰণ মই আজি পইতাভাত খাবলৈ ওলাইছোঁ সেয়েহে ভাবিলোঁ আপোনালোকক শ্বেয়াৰ কৰোঁ আৰু কি কি লগত খাইছোঁ আৰু কিছুমান বস্তু মই আগতে ৰেডি কৰা আছে সেই বস্তুকেইটা আৰু ডেছক্ৰিপশ্যন বক্সত মই লিংক দি দিম সেইকেইটা চাইও আপোনালোকে ৰেডি কৰিব পাৰিব আৰু একেবাৰে থলুৱা ৰেচিপি ভজা পোৰা ভজাটো মানে পইতাভাতত নাযায় কিন্তু আন আন কেনেকুৱা ধৰণৰ বস্তুবোৰ খাব পাৰি আৰু ভাল লাগে সেইটোকে দেখাওঁ আহক বলকচোন আজি পইতাভাতৰ মাজলৈ যাওঁ এইখনে আজি মোৰ পইতাভাতৰ টেষ্টি থালি আহক চাওঁ কেনেকৈ ৰেডি কৰিছোঁ পইতাভাতটো ৰেডি কৰিবলৈ আপোনাক যিমানখিনি ভাত লাগে সিমানখিনি ভাত লৈ এনেকৈ পানী ঢালি আপুনি যদি সুবিধা পায় ৰাতিয়ে পানী ঢালি থ'ব নহয় 4-5 ঘণ্টাৰ আগতে পানী ঢালি থৈ এনেকৈ ভাঙি তিয়াই থৈ দিব তাৰমানে পইতাভাতটো তেতিয়াহে এপ্ৰপ্ৰিয়েট হয় আচলতে ৰাতিয়ে পানী দি থ'ব লাগে কিন্তু মই ৰাতি পানী দিয়া নহ'ল সেয়েহে মই 3-4 ঘণ্টামানৰ আগতে এনেকৈ পানী দি থৈছোঁ পইতাভাতৰ এটা মেইন ইনগ্ৰিডিয়েণ্টছ হ'ল আলু পোৰা আলু পোৰাৰ পিটিকা সেইটো পিটিকিবৰ কাৰণে মই আলুকেইটা ধুই এনেকৈ ফুটাই ল'লোঁ চুৰিখন দি এতিয়া মই মাইক্ৰ'ৱেভতে পুৰিম যদি আপোনাৰ জুই থাকে খৰিৰ জুই থাকে তেতিয়াহ'লে খৰিৰ জুইটো আপুনি লুটিয়াই লুটিয়াই কম জুইত পুৰিব পাৰে অঙঠাৰ ভিতৰত এয়া মই মাইক্ৰ'ৱেভতে পুৰি লৈছোঁ আলুটো এয়া মোৰ আলু পোৰা হৈ গ'ল এতিয়া বহুত গৰম হৈ আছে সেয়েহে মই এনেকৈ অকণমান চুৰিখন দি কাটি লৈছোঁ কাটি পেলাইহে মই বাকলিটো এৰুৱাম নহ'লে ই ঠাণ্ডা হোৱা নাই তাৰমানে আলু পোৰাৰ অকণ অকণ বাকলিটো থাকিলেও খাবলৈ কিন্তু ভালেই হয় মই মিহি মিহিকৈ কাটি পিঁয়াজ দিলোঁ নিমখ দিলোঁ আৰু মাষ্টাৰ্ড অইল অলপ দি দিলোঁ পিটিকাবিলাকত অকণমান নিমখটো আৰু অলপমান তেলটো বেছি হ'লে খাবলৈ ভাল হয় নিমখটো বহুত বেছিকৈও নিদিব আৰু মিহি মিহিকৈ এনেকৈ কেঁচিখন দি মই কুটি পেলাই কেঁচা জলকীয়া দিছোঁ আৰু এতিয়া মোহাৰি মোহাৰি ভালকৈ সানি দিছোঁ আপুনি যদি হাতেৰে মোহাৰিবলৈ ইচ্ছা নকৰে তেতিয়াহ'লে হেতা এখন লৈও মোহাৰি ল'ব পাৰে আৰু এয়া চাওক মই আজি মোৰ ছোৱালী দুজনী আৰু মই খাম আমাৰ আলু পোৰা পিটিকা লৈ খুব টানাটানি লাগে সেয়েহে এনেকৈ ভাগ কৰি লৈছোঁ দেই আৰু এতিয়া গাজ টেঙাৰ চাটনি বনাইছোঁ এয়া গাজ মোৰ মায়ে দি পঠিওৱা গাজ টেঙা আছিলে বটলত ফ্ৰিজত ভৰাই থৈছিলোঁ ষ্টোৰ কৰি তাৰ পৰা লৈছোঁ কেঁচা জলকীয়া দিছোঁ পিঁয়াজ দিছোঁ নিমখ নিমখটো দিবই নালাগে আগতে দিয়াই আছে দৰকাৰ হ'লে দিব আৰু নহ'লে অকণমান তেল দি ল'লে হৈ গ'ল এতিয়া লগতে লৈছোঁ আন এটা মেইন ইনগ্ৰিডিয়েণ্টছ বুটৰ গুড়া নাই যদি আপুনি এভয়েডো কৰিব পাৰে শুকান খোলাত মানে শুকান কেৰাহীত বুটখিনি ৰঙা বুটখিনি ভাজি অকণমান অকণমান ক'লা ক'লা দাগ আহিলে তাক বাকলি মিক্সিত এবাৰ অকণমান সময় 2 ছেকেণ্ডৰ কাৰণে ঘূৰাই দিব দি যেতিয়া বাকলিটো অলপ জোকাৰি পেলাই পেলাই দিব পেলাই দি বাকীখিনি দি খুন্দি থৈ দিব এনেকৈ আপুনি ফ্ৰিজৰ চেম্বাৰত থৈ দিলে বহুত দিনলৈ টাইট কণ্টেইনাৰত ভাল হৈ থাকে এতিয়া পিঁয়াজ জলকীয়া তেল দি পেলাই অকণমান পানী দি অকণ অকণকৈ পানী এড কৰিছোঁ দি ভালকৈ সানি আলু পোৰাটোৰ নিচিনাকৈ সানি পিটিকি ৰেডি কৰিছোঁ এয়া চাওকচোন এয়া মোৰ মাহৰ গুড়াটো ৰেডি বুট মাহৰ গুড়া বুটৰ গুড়াটো ৰেডি কৰা হৈ গ'ল এয়া মই কঁঠাল গুটিৰ 3টা চাটনি বনাইছিলোঁ যিদিনাখন মই এইটো এটা ভিডিঅ' বনাইছিলোঁ তাৰমানে ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম 3টা বনাইছোঁ আপুনি 3টা নবনালেও হয় কঁঠাল গুটি পুৰি লৈ চাটনি বনাই খালেও হ'ল ইয়াত এই 3টাৰ কিন্তু ডেছক্ৰিপশ্যন বক্সত আপোনালোকে লিংক পাব চাই ল'লে নিশ্চয় ভাল পাব আৰু এয়া মই ভাতখিনি উলিয়াই ল'লোঁ এটা মানুহৰ জোখত পিঁয়াজ জলকীয়া তেল ফিৰিঙি জলকীয়া এটা লৈ লৈছোঁ আৰু এনেকৈ এৰেঞ্জ কৰি লৈছোঁ ভোট জলকীয়াৰ তেল
মায়ে দি পঠিওৱা আছিলে আৰু ইয়াতে মই খাৰলি লৈছোঁ খাৰলিৰ লিংকটো বহুৱাৰ লিংকটো মই দি দিম দেই ডেছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব পাৰিব এয়া চাওক মোৰ গোটেই থালিখন এনেকৈ ৰেডি কৰি ল'লোঁ বহুত বেছি টেষ্টি হৈছে আপুনি যিকেইটা বস্তু পাৰে সেইকেইটা বস্তু দি খালেও বহুত বেছি সোৱাদ লাগিব ইয়াতে যদি আমৰ আচাৰৰ অকণমান টেঙা লৈ লয় মই অলপ পাহৰিলোঁ সেইদিনা এয়া চাওক মোৰ ছোৱালীয়ে খুব সোৱাদ লগাই খাইছে আকৌ লগ পাম আজিলৈ আহোঁ